Hopun. কবি জ্যোতি প্রহাদ আগরওয়ালা মা আজি মই সপোন দেখিলো মা জকমকীয়া সপোন এটা বেলি সপোনত অহা দেখিছো মা সঁচাকৈয়ে মা দেউতা বহা চকীখনত মই বহি বহি চাই আছিলো খিলিকিয়েদি ৰঙা বেলিটোলে গধূলি মা বেলিটো যে ইমান ৰঙা পৰে গাৰ পৰা তাৰ সোণ সৰে ৰূপ সৰে বালি চন্দা সৰে ঝৰ ঝৰ কৰে পৰা তাৰ ঝিলিক জ্বলা বহুত পোহৰ সৰে চাই থাকোঁতেই দেখা বেলিটো তললৈ সোমাই গ'ল ঘৰটো আন্ধাৰ হ'ল জোনো নোলাল তৰাও নোলাল আকাশতে বেলিও নুমাল মা তই জ্বলোৱা মোমবাতিটোও নুমাই থাকিল জ্বলি জ্বলি গলি গলি ঢুকাল পৰি পৰি আন্ধাৰত মই ৰৈ থাকোঁতেই দেখিলোঁ দেখোন পুৱা বেলিটো আকৌ আহিল ঘূৰি বেলিটো আহিল আমাৰ ঘৰৰ খিলিকি মুখলৈ তাক দেখি মই একেলৰে গ'লো আঁতৰলৈ বেলিটো সোমাল খিলিকিয়েদি দেউতা বহা চকীখনত বহি দেউতাৰ সু কবিতাবিলাক মিলি মিলি চালে তাৰে এটা গান উলিয়াই গুণগুণকৈ আপুনিয়ে গালে মা তাৰপিছত মোলৈ চাই মোক মাতিলে মোৰ ধুপিয়াই মই ক'লোঁ নাযাওঁ কিয় বুলি মোক সুধিলত মই ক'লোঁ মই তোক যে চিনি নাপাওঁ আৰু ক'লোঁ দেউতাৰ আগত কৈ দিম ৰবি দেউতাৰ বহীত অঁকা বুলি তেতিয়া মজা পাবি তেতিয়া সি হাঁহিলে মিচিকিয়াই হাঁহি মাৰোঁতে ধুনীয়া ধুনীয়া ফুল জাৰি ওলাই ক'ৰবাৰ পৰা সোণৰ থালত আৰু ৰূপৰ এখন পদুম পাতত সাত বৰণৰ বহুত মিঠাই দিলে উলিয়াই ৰঙা মিঠাই নীলা মিঠাই চন্দেশ হালধীয়া মিঠাই দেখি গ'লো কাষলৈ সি চুমা খাই মোৰ কপালত তুলি ল'লে মাতাৰ কোলালৈ তেতিয়া মিঠাই খালোঁ তাক খুব ভাল পালো
সি কলে মোক দেউতাক কবি কেলে আহিছিল রবি, আৰু তয়ো শুন ভালকৈ পঢ়ি মহাবিজ্ঞানী হবি। এনেতে কুকুৰাই মাতিলে যেতিয়া সি ঘপৰাই উঠিলে তেতিয়া মুকমা নমাই থৈ চুমা এটা খাই উৰা মাৰি গ'ল পূবৰ পিনে দি ওলাবলৈ। হয়নে নহয় মা? সেইটো আকাশত ওলাই আছে সি, সেইটো চা।